এজন ব্যক্তিয়ে সৰু এখন দোকানলৈ গ'ল দোকানখনত গৈ তেওঁ দোকানীজনক বিচাৰিলে কিবা কামত দোকানীজন দোকানৰ পৰা বাহিৰলৈ গৈছিল আৰু দোকানত আছিল এটা আঠ বছৰীয়া ল'ৰা তেতিয়া সেই ব্যক্তিজনে ল'ৰাটোকে সুধিলে ব্ৰেডৰ বিষয় দোকানত ব্ৰেড পকৰী আদি সৰু সুৰা বস্তুবোৰ বিক্ৰী হৈছিল ব্যক্তিজনৰ কথা শুনি ল'ৰাটোৱে ক'লে ছাৰ আপুনি এইবোৰ নিকিনিব এইবোৰ আপোনাৰ কাৰণে নহয় ল'ৰাটোৰ কথা শুনি ব্যক্তিজনে আচৰিত হ'ল ব্যক্তিজনে ভাবিলে এই ল'ৰাটো দোকানীজনৰ পুত্ৰই চাগে কিন্তু সি মোক এইবোৰ কিনিব কিয় মানা কৰিছে কিবা বেয়া আছে নেকি বস্তুবোৰ তাৰপিছত ব্যক্তিজনে ল'ৰাটোক কিয় কিনিব দিয়া নাই সেই বিষয়ে সুধিলে ব্যক্তিজনৰ কথাত ল'ৰাটোৱে এনেকুৱা এটা কথা ক'লে যিটো শুনি ব্যক্তিজন অবাক হৈ পৰিল লগে লগে ব্যক্তিজনৰ চকুৰ পৰা চকু পানী বৈ আহিল প্ৰিয়দৰ্শক কি কৈছিল সেই ল'ৰাটোৱে কিহৰ কাৰণে দোকানৰ বস্তুবোৰ কিনিবলৈ মানা কৰিছিল গোটেই কাহিনীটোৰ বিষয়ে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব নাগপুৰৰ পৰা প্ৰায় পোন্ধৰ কিলোমিটাৰ দূৰত এখন গাঁৱত এটা পৰিয়ালে বাস কৰিছিল পৰিয়ালটোত মাক দেউতাক আৰু তেওঁলোকৰ সন্তান আছিল এটা ল'ৰা আৰু এগৰাকী যুৱতী আছিল ল'ৰাটো ডাঙৰ আছিল ল'ৰাটোৰ নাম নীতিন আৰু ছোৱালীজনীৰ নাম আছিল ৰুমা ৰুমা আৰু নীতিনে মাক দেউতাকৰ লগত সুখেৰে জীৱন অতিবাহিত কৰি আছিল নীতিনৰ বয়স পাঁচ বছৰ আৰু ৰুমাৰ বয়স তিনি বছৰ আছিল যেতিয়া ল'ৰা ছোৱালীকেইটা ডাঙৰ হ'ব ধৰিছে সেয়েহে তেওঁলোকৰ খৰচৰো বৃদ্ধি হ'ব ধৰিছে সেইবাবে তেওঁলোকে ভাবিলে যে আমি যদি নাগপুৰত গৈ তাতে থাকি কিবা এটা ব্যৱসায় কৰি আগবাঢ়িব পাৰোঁ তেন্তে আমাৰ ল'ৰা ছোৱালীকেইটাক এখন ভাল বিদ্যালয়ত নামভৰ্তি কৰি দিব পাৰিম তাৰপিছত তেওঁলোকে গাঁৱৰ সৰু মাটিডোখৰকৈ বিক্ৰী কৰি নাগপুৰত নিজাববীয়াকৈ থাকিবলৈ লয় নাগপুৰত তেওঁলোকে সৰু মাটি এৰি সৰু কিনিছিল লাহে লাহে তেওঁলোকৰ ঘৰ ভালকৈ চলিবলৈ ধৰিলে দুয়ো সন্তান স্কুললৈ যাবলৈ আৰম্ভ কৰিলে কিন্তু যেতিয়াই নীতিনৰ বয়স আঠ বছৰ হয় তেতিয়াই বেমাৰৰ কাৰণে নীতিনৰ মাকৰ মৃত্যু হয় নীতিনৰ মাকৰ মৃত্যুৰ খবৰ পাই নীতিনৰ দেউতাক পাগলৰ দৰে হৈ পৰিল তেওঁ সেই কথাবোৰ পাহৰিবৰ বাবে নিচা কৰিবলৈ ধৰে যেতিয়া নিচাত ধৰিলে তাৰপিছত তেওঁ য'ত কামত গৈছিল তেওঁক তাত ৰাখিব নিবিচাৰিছিল তাৰ পিছৰ পৰা নীতিনৰ একো কামতেই মন নবহা হ'ল ঘৰত থকা সন্তানকেইটালৈ চালেও তেওঁ চকুত চকু পানী আহে লগতে পত্নীলৈ মনত পেলাইও কান্দে লগতে তেওঁ ভাবিলে যে এতিয়া আমাৰ জীৱনটো কেনেকৈ চলাই নিম সেইবোৰৰ বাবে তেওঁ আৰু নিচা কৰিবলৈ ধৰিলে ঘৰখন চলাবলৈ টকা পইচা নোহোৱা হ'ল ল'ৰা ছোৱালী ভোকত থাকিব ধৰিলে দিনত আশে পাশে থকা লোকবোৰে তেওঁলোকক খাদ্য দিছিল কিন্তু ৰাতি হ'লে তেওঁলোক ভোকতেই শুই গৈছিল নীতিনৰ স্কুল যোৱা বন্ধ হৈ পৰিল নীতিনে ভনীয়েকৰ লগত য'তে ত'তে ঘূৰি ফুৰিব ধৰিলে এদিনাখন ঘূৰি ফুৰি দুয়ো ব্ৰেড পকৰা দোকান এখন পালেগৈ সেই দোকানখনৰ দোকানীজনৰ নাম আছিল ৰাম কৃষ্ণন ৰামকৃষ্ণনে দুয়োটাকে চিনি পালে সেয়েহে ৰামকৃষ্ণনে ক'লে তোমালোক দুয়োটা ইয়াত কিয় ঘূৰি ফুৰিছা ঘৰলৈ যোৱা দুয়ো দোকানত থকা বস্তুবোৰলৈ আচৰিত ধৰণে চাই আছিল সিহঁতে চাই থকা দেখি দুয়োকে ৰামকৃষ্ণনে কিবাকিবি অলপ খাবলৈ দিলে এনেকৈয়ে নীতিন আৰু ৰোমাই সন্ধিয়াৰ সময়ত ৰামকৃষ্ণনৰ দোকানলৈ গৈ কিবা নহয় কিবা খাইগৈ দোকানত যদি সামগ্ৰীবোৰ সোনকালে বিক্ৰী হয় তেন্তে সিহঁত ভোকত থাকি যায় ৰামকৃষ্ণনে গম পোৱা নাছিল যে সিহঁতৰ দেউতাকে সিহঁতৰ বাবে খাদ্য যোগান নধৰে নহ'লে তেওঁক সিহঁতৰ বাবে খাদ্য থৈ দিলে হয় নীতিনৰ দেউতাকে আৰু বেছি চিন্তা কৰিবলৈ ধৰিলে নিচাত তেওঁ কেতিয়াবা কেতিয়াবা ৰাতি ঘৰলৈ আহে তাৰ ফলত দুয়ো ককায়েক ভনীয়েক ৰাতি অকলেই ঘৰত থাকে সিহঁতৰ দুখ দেখি কেতিয়াবা কেতিয়াবা ওচৰ চুবুৰীয়াইও বুঢ়ী এগৰাকী সিহঁতক ৰখাই থাকে এনেকৈ তেওঁলোকৰ জীৱন চলি আছিল এদিনাখন নাগপুৰৰে কোটিপতি ব্যক্তি এজন তেওঁৰ নাম আছিল চতবীৰ ছতবীৰৰ দেউতাক এজন কোটিপতি ব্যক্তি আছিল চতবীৰৰ বয়স পঁচিছ বছৰৰ আশে পাশে আছিল চতবীৰৰ মনত কোনো ধৰণৰ টকাক লৈ অহংকাৰেই নাছিল চতবীৰ যেতিয়াই বাহিৰলৈ ওলাই গৈছিল তেতিয়াই চতবীৰে সৰু সুৰা দোকানবোৰৰ পৰা খাদ্যবোৰৰ গ্ৰহণ কৰিছিল চদবিৰে মনত ভাবিছিল যে তেনে কৰিলে সেই দোকানীবোৰৰ অলপ সহায় কৰা হ'ব তেনেদৰে চদবিৰে নাগপুৰ আহোঁতেও সৰু সৰু দোকানবোৰ বিচাৰি খাব ধৰিলে সৰু দোকান বিচাৰি বিচাৰি চদবিৰে ৰামকৃষ্ণনৰ ব্ৰেড পকৰাৰ দোকানখন দেখিলে দোকানখন দেখি চদবীৰ দোকানখনৰ ফালে আগবাঢ়ি গ'ল সেই সময়তে ৰামকৃষ্ণন কিবা এটা কামত দোকানৰ পৰা ওলাই গৈছিল দোকানত নীতিন বহি আছিল চদবিৰে দোকানত আহি ইফালে সিফালে চালে কিন্তু নীতিনৰ বাহিৰে তেওঁ কাকোৱেই নেদেখিলে চটবিৰে ভাবিলে দোকানৰ মালিকৰ ল'ৰা চাগে দোকানত বহি আছে চতবিৰে সেই ভাবি নীতিনক সুধিলে মোক এটা ব্ৰেড পকোৰা লাগিছিল এটা ব্ৰেড পকোৰাত কিমান দাম সেই কথা শুনি কিছু সময় নীতিন মনে মনে থাকিল তাৰপিছত নীতিনে চতবীৰক ক'লে ছাৰ এই খাদ্য আপোনাৰ খোৱা উপযোগী নহয় সেই কথা শুনি চতবিৰে ভাবিলে এই ল'ৰাটোৱে মোক আকৌ কিয় খাবলৈ মানা কৰিছে কিবা বেয়া আছে নেকি এই ব্ৰেড পকোৰাকেইটাত যাৰ বাবে মোক খাবলৈ উপযোগী মানা কৰি দিছে তাৰপিছত চটবিৰেট নীতিনক সুধিলে কিয় মোক তুমি ব্ৰেড পকোৰা খাবলৈ মানা কৰিছা এইবোৰ বিক্ৰীৰ বাবে নহয় জানো সেই কথাত সোধাত নীতিন কিছু সময় চুপ হৈ থাকিল আৰু ক'লে খুৰা আপুনি যদি এই ব্ৰেড পকোৰাবোৰ খায় তেন্তে মই আৰু মোৰ ভণ্টি আজি ৰাতিটো ভোকত থাকিব লাগিব কাৰণ এই দোকানৰ মালিকজনে সন্ধিয়াৰ সময়ত বাচি যোৱা ব্ৰেড পকোৰাবোৰ আমাক খাবলৈ দিয়ে সেই ব্ৰেড পকোৰা মই আৰু মোৰ ভণ্টিয়ে খাওঁ এনেকৈ আমি পেটৰ ভোক মাৰি আছোঁ মই যেনেকৈ নহওক থাকিব পাৰিম কিন্তু ভণ্টিক ভোকত দেখিলে মই সহ্য কৰিব নোৱাৰোঁ সেই কথা শুনি চদবীৰ সম্পূৰ্ণৰূপে থৰ হৈ পৰিল লগতে তেওঁ মনত ভাবিলে যে এই ল'ৰা ছোৱালী দুয়োটাৰ মাক দেউতাক ক'ত আছে যাৰ বাবে সিহঁতে এনেকৈ পেটৰ ভোক মাৰিব লগা হৈছে তাৰপিছত চদবীৰে নিদিনৰ ওচৰলৈ গৈ নিদিনৰ ওচৰত বহি সুধিলে তুমি কোন আৰু ইয়াত কি কৰিছা এইখন তোমাৰ দেউতাৰ দোকান নহয় জানো তাৰপিছত নীতিনে চদবীৰক গোটেই কাহিনী শুনোৱা আৰম্ভ কৰিলে গাঁৱৰ পৰা নাগপুৰলৈ আহিল নাগপুৰলৈ অহাৰ পিছত মাকৰ মৃত্যু হ'ল দেউতাক নিচাত থকা হ'ল এনেদৰে গোটেই কাহিনী নীতিনে বৰ্ণনা কৰিলে নীতিন আৰু ৰোমাৰ সম্পূৰ্ণ কাহিনী শুনোৱাৰ পিছত চতবীৰৰ চকুৰ পৰা চকু পানী ববলৈ ধৰিলে কাৰণ চতবীৰ এজন দয়ালু ব্যক্তি আছিল তাৰপিছত চতবীৰে ক'লে তুমি ব্ৰেড পকোৰা খোৱা যদি দোকানলৈ কিবা কয় তেন্তে মই তেওঁক টকা দি দিম তেতিয়া নীতিনে ক'লে খুৰা আপুনি টকা খৰচ কৰিব নালাগে তেওঁ আমাক এনেই দি দিব তাৰপিছত নীতিনে চটবীৰৰ কথামতে ব্ৰেড পকোৰা খালে লগতে ৰোমাকো দিলে সেই সময়লৈ ৰামকৃষ্ণও আহি দোকান পালেহি ৰামকৃষ্ণ আহি যেতিয়াই নীতিন আৰু ৰোমাক ব্ৰেড পকোৰা খাই থকা দেখিলে তেতিয়া আচৰিত হৈ গ'ল তেওঁ ভাবিলে আজিলৈকে ইহঁতে মোৰ ইচ্ছাৰ অবিহনে এটাও ব্ৰেড পকোৰা হাতেৰে চোৱা নাই আজি বা কি কাৰণে খালে সেই ভাবি থাকোঁতেই তেওঁ চকুৰ চতবীৰৰ ওপৰত পৰিল তাৰপিছত তেওঁ চতবীৰক সুধিলে ছাৰ আপুনি কোন আৰু ইয়াত কি কৰি আছে এই ল'ৰা ছোৱালী দুয়োটাই আপুনিয়ে খাবলৈ দিছে নেকি চতবীৰ তেতিয়া ক'লে হয় ময়ে দিছোঁ কিন্তু এই ল'ৰা ছোৱালীহাল প্ৰকৃততে কোন তাৰপিছত ৰামকৃষ্ণনে সিহঁতৰ বিষয়ে সকলোবোৰ ক'লে যেতিয়া ৰামকৃষ্ণনে সিহঁতৰ কাহিনী ক'লে তেতিয়া চতবীৰৰ আৰু দুখ লাগিল চতবীৰে মনতে থিৰাং কৰি লৈছিল যে সি নীতিন আৰু ৰোমাক সহায় কৰিব নীতিন আৰু ৰোমা ব্ৰেড পকোৰা খাই খোৱাৰ হোৱাৰ পিছত চদবীৰে জেপৰ পৰা এহেজাৰ টকা এটা উলিয়াই ৰামকৃষ্ণনক দিলে সেই টকা দেখি ৰামকৃষ্ণন টকা ল'বলৈ অমান্তি হ'ল তেতিয়া চতবীৰৰ ৰামকৃষ্ণনক ক'লে এই টকা আপোনাৰ বেত পকৰাৰ নহয় এই টকা আপোনাৰ মহত্বতাৰ বাবে এনেদৰে ভোকত মানুহ থাকিলে খোৱাৰ বিশেষকৈ ল'ৰা ছোৱালী তেওঁলোকক খোৱালে আপোনাৰ একো নাযায় শিশু ভগৱানৰ ৰূপ তাৰপিছত ৰামকৃষ্ণনক চদবীৰে নীতিনহঁতৰ ঘৰলৈ লৈ যাবলৈ ক'লে ৰামকৃষ্ণনে চদবীৰক দোকান বন্ধ কৰি নীতিনহঁতৰ ঘৰত সৰু জুপুৰিটোলৈ লৈ গ'ল জুপুৰিটোত খাবলৈ একোৱেই নাছিল যেতিয়া দেউতাকৰ বিষয়ে সুধিলে তেতিয়া গম পালে যে দেউতাক সৰু সৰু কণমানিকেইটাক এৰি ঘৰৰ পৰা কেইবাদিন ধৰি ধৰি বাহিৰত থাকে চদবীৰ যোৱা দেখি ওচৰ চুবুৰীয়া বহুতো গোট খালে সকলোকে চদবীৰে ক'লে আপোনালোকৰ পৰা সমৰ্থন লাগিব মই আপোনালোকৰ পৰা সমৰ্থন পালেহে এই কণমানি দুয়োটাক সহায় কৰিব পাৰিম সেই কথা শুনি সকলো আচৰিত কাৰণ চদবীৰ এজন কোটিপতি ব্যক্তি আছিল কোটিপটি ব্যক্তিয়ে আজিলৈকে কাকো এনেকৈ সহায় কৰা তেওঁলোকে দেখা নাছিল সেয়েহে তেওঁলোকে চতবীৰক সুধিলে সঁচাকৈ ছাৰ আপুনি ইহঁতক সহায় কৰিব বিচাৰেনে তাৰপিছত চতবিৰে ক'লে হয় মই সঁচাকৈ সহায় কৰিব বিচাৰোঁ চতবিৰে ক'লে আপোনালোকৰ মাজৰে কোনোবা এঘৰে ইহঁতৰ দায়িত্ব ল'ব লাগিব যিমান টকা লাগে মোৰ পৰা লৈ ল'ব কিন্তু ইহঁতৰ পঢ়া শুনা খোৱা বোৱা কোনো ধৰণৰ অভাৱ হ'ব নালাগিব সেই কথা শুনি বুঢ়ী মাকগৰাকীয়ে ক'লে ছাৰ মই এই কাম কৰিম পোৱালিকেইটাক মই আগৰ পৰাই অলপ চোৱা চিতা কৰোঁ তাৰপিছত চদ্বীৰে বুঢ়ী মাকগৰাকীক পাঁচ হাজাৰ টকা লওঁ আপুনি মাথোঁ ইহঁত দুটাক ভালকৈ চোৱা চিতা কৰিব মই সময়ে সময়ে আহি চাই থাকিম ভাল এখন স্কুলত পঢ়াব চদ্বিৰে ফোন নম্বৰটোও লিখি দিলে চদবীৰে সেইবোৰ দিহা পৰামৰ্শ দি গুচি গ'ল কিন্তু তিনিদিনৰ পিছত চদবীৰ আকৌ আহি জুপুৰিটোৰ ভিতৰলৈ যিমানখিনি সা সুবিধা লাগে সেইখিনি কৰি দিলে যেনে টেবুল চকী লাইট ফেন সিহঁতৰ কাৰণে কিছু কাপোৰ সেই সকলোবোৰ দেখি নীতিন আৰু ৰোমাৰ মন আনন্দতে ভৰি পৰিল তাৰ পিছৰ পৰা দুয়োৰে জীৱনটো ভালকৈ চলি গ'ল নীতিনৰ দেউতাক চাৰিদিনৰ পিছত ঘৰলৈ আহি ঘৰৰ ভিতৰত পৰিৱৰ্তন দেখি তেওঁ হতবাস হৈ পৰিল দৰাচলতে নীতিনৰ দেউতাক যেতিয়া নিচাত থাকে তেতিয়া ঘৰৰ পৰা বাহিৰত থাকে কিন্তু যেতিয়াই নিচা ফাটে তেতিয়া তেওঁ ঘৰলৈ আহে সন্তানলৈ তেতিয়াহে তেওঁৰ মনত পৰে যদিও তেওঁ নিচাত থাকে তথাপিও চাগে অলপ হ'লেও তেওঁ সন্তানৰ প্ৰতি মৰম প্ৰীতি আছে সেইবাবেই চাগে তেওঁ মাজে মাজে সন্তানক চাবলৈ আহিছিল ঘৰৰ পৰিৱৰ্তন দেখি তেওঁ নীতিনক সুধিলে এইবোৰ পৰিৱৰ্তন কেনেকৈ তাৰপিছত বহী মহিলাগৰাকী আহি নীতিনক দেউতাকক সকলো কথা বিৱৰী ক'লে সেইবোৰ কথা শুনি নীতিনৰ দেউতাকৰ নিজৰ ভুলবোৰ অনুভৱ হ'ল আৰু নিজকে নিজে পৰিৱৰ্তন কৰাৰ সিদ্ধান্ত ল'লে তাৰপিছৰ পৰা নীতিনৰ দেউতাকে নিচা কৰা কমাই দিলে কষ্ট কৰি সন্তানৰ বাবে খৰচ কৰিবলৈ ল'লে আৰু তেওঁ ভাবিলে যে যিদিনা কোটিপটি ব্যক্তিজন আহিব তেতিয়া তেওঁ ক'ব যে আপোনাৰ টকা নালাগে মই নিজৰ সন্তানৰ বহন কৰিব পাৰিম এনেকৈয়ে পোন্ধৰ দিন পাৰ হ'ল সেই পোন্ধৰ দিনত চদবীৰ নাহিল কিন্তু নীতিনৰ দেউতাকে সুৰাক স্পৰ্শও নকৰিলে লগতে তেওঁ ৰাতিপুৱাই কাম বিচাৰি ওলাই যায় কাম কৰি পোৱা টকাৰে সন্তানৰ কাৰণে নতুন নতুন বস্তু আনি সন্তানক সুখী ৰাখিব বিচাৰিছিল কিন্তু পোন্ধৰ দিনৰ পিছত যেতিয়াই চতবীৰ তালৈ আহিলে তেতিয়া তেওঁ নীতিনৰ দেউতাকক দেখি ক'লে আপোনাৰ লাজ লাগিব লাগিছিল আপুনি সন্তানৰ কথা পাহৰি নিচাত ডুব গৈ থাকে মানিছোঁ ভগৱানে আপোনাৰ পত্নীক আপোনাৰ ওচৰৰ পৰা টানি লৈ গ'ল দুখ দিছে কিন্তু সেইকাৰণে আপুনি সৰু সৰু সন্মানিকেইটা সিমান কষ্ট দিব সেই কথাবোৰ শুনি নীতিনৰ দেউতাকে চদবিৰৰ ভৰিত ধৰি ক'লে ছাৰ মোক বহুত ডাঙৰ ভুল হ'ল আগলৈ মোৰ জীৱনটোক মই এনেকুৱা হ'বলৈ নিদিওঁ আপুনি আমাক যিমানখিনি সহায় কৰিলে তাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ আপোনাৰ কাৰণে মোৰ মনত ভাৱ আহিল যে সন্তানৰ প্ৰতিও যে ধ্যান দিব লাগে আজিৰ পৰা আপুনি কেতিয়াও মোক অভিযোগ ধৰাৰ সুযোগ নাপায় মই আজিৰ পৰা মোৰ সন্তানৰ লালন পালন ভালকৈ কৰিম তাৰপিছত ছদ্বিৰে ক'লে ঠিক আছে বাৰু কিন্তু সন্তানৰ ভাল শিক্ষাৰ প্ৰয়োজন যেতিয়াই আপোনাক মোৰ প্ৰয়োজন হ'ব তেন্তে মোক ক'ব ফোন নম্বৰটো দি ক'লে যেতিয়াই প্ৰয়োজন হ'ব মোক মনত পেলাব তাৰপিছৰ পৰা নীতিন আৰু ৰুমাৰ দেউতাকৰ লগত ধুনীয়াকৈ থাকে দেউতাকে উপাৰ্জন কৰে লগতে চদ্বীৰেও মাজে মাজে আহি সিহঁতক চোৱা চিতা কৰে সময়বোৰ লাহে লাহে তেনেকৈ পাৰ হ'ব ধৰিলে সময়ৰ লগে লগে নীতিনে এতিয়া স্কুলীয়া শিক্ষা শেষ কৰি ডিগ্ৰী কৰি আছে ৰুমায়ো স্কুলত পঢ়ি আছে দুয়োৰে জীৱনত ঘটা ঘটনাবোৰৰ কথা মনত আছে দৰাচলতে নীতিনৰ যেতিয়া স্কুলীয়া শিক্ষা শেষ হোৱা দিনা ফেয়াৰৱেল পাৰ্টিত সকলোৰে জীৱনৰ কথা কৈছিল তেতিয়া নীতিনেও সেই পাৰ্টিত তাৰ মনৰ কথাবোৰ প্ৰকাশ কৰিছিল নীতিনৰ জীৱনৰ বৰ্ণনা শুনি সকলো নিঃশব্দ হৈ ৰৈ গৈছিল এতিয়া চদবীৰেও বিয়া পাতিলে কিন্তু তথাপিও চদবীৰে সিহঁতৰ খবৰ ল'বলৈ গৈ থাকে চতবীৰে সিহঁতক দেখিলে মনত আনন্দ অনুভৱ কৰে কাৰণ চতবিৰে যদি সিহঁতৰ সহায় নকৰিলে হয় তেন্তে সিহঁতৰ কি অৱস্থা হ'ল হয় ঠিকনা নাই কিন্তু চতবীৰৰ এটা সৰু সহায়ে এটা পৰিয়াল জীয়াই উঠিল নীতিনৰ দেউতাক এতিয়া বুঢ়া হৈছে কিন্তু নীতিনে এতিয়া উপাৰ্জন কৰে এতিয়া তেওঁলোকৰ পৰিয়ালটো লাহে লাহে উন্নতি হ'বলৈ ধৰিছে প্ৰিয়দৰ্শক এইটোৱে আছিল আজিৰ কাহিনী এই কাহিনীটি আপুনি কেনে পালে লগতে কোন ঠাইৰ পৰা আমাৰ এই ভিডিঅ'টি উপভোগ কৰিলে কমেণ্টৰ জৰিয়তে জনাবলৈ একেবাৰে নাপাহৰিব পুনৰ এটি নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই যশী বৰ্মনে বিদায় লৈছোঁ ধন্যবাদ